টোপনি যোৱা মানুহক জগাবলৈ ভাল, কিন্তু যোনে টোপনিৰ ভাও ধৰে তেওঁলোকক জগোৱাটো টান। অসমৰ মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধী ডাঙৰীয়াৰ ভাৰত জোৰো যি পদযাত্ৰা, এই পদযাত্ৰাক লৈ তেখেতে হয়তো ভালকৈ বুজি পোৱা নাই যে কি ধৰণে আমি ভাৰত জুৰিব বিচাৰিছোঁ। মিজোৰামৰ পুলিচ আৰু অসম পুলিচৰ মাজত যি গুলীয়াগুলি হৈছে, এই দুখন ৰাজ্যৰ মাজত সম্পৰ্ক যিধৰণে বিঘ্নিত হৈছে, নাগালেণ্ড পুলিচ আৰু অসম পুলিচৰ মাজত নাগালেণ্ড সীমান্তত যি অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হৈছে, এই পৰিস্থিতি আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পাছত হৈছে। এই ওচৰ চুবুৰীয়া ৰাজ্যবিলাকৰ লগত সম্বন্ধ জুৰিবৰ কাৰণে আমি ভাৰত জোৰা কাৰ্যসূচী লৈছোঁ। তেখেতে বড়ো অনাবড়োৰ মাজত যিধৰণে সংঘাত সৃষ্টি কৰাইছে, কাৰ্বি অনাকাৰ্বিৰ মাজত যিধৰণে সংঘাত সৃষ্টি কৰাইছে, মিচিং অনামিচিঙৰ মাজত যি সংঘাত সৃষ্টি কৰাইছে, হিন্দু মুছলমানক লৈ তেখেতে যি বিভাজন কৰিছে, এই বিভাজিত ৰাজনীতিৰ বিপৰীতে আমাৰ দেশৰ যি অনৈক্যৰ মাজত ঐক্য, সেই ঐক্য স্থাপন কৰিবৰ কাৰণে আমাৰ নেতা ৰাহুল গান্ধীক লৈ আমি কন্যাকুমাৰীৰ পৰা জম্মু কাশ্মীৰলৈ আৰু অসমৰো প্ৰান্তে প্ৰান্তে, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰান্তে প্ৰান্তে আমি এই ভাৰতজোৰা পদযাত্ৰা লৈছোঁ, যাতে ওচৰ চুবুৰীয়া ৰাজ্যবিলাকৰ মাজত হোৱা সংঘাত, বিভিন্ন জাতি জনগোষ্ঠীবিলাকৰ মাজত হোৱা সংঘাত নিৰাময় কৰি আমি এক ভাৰতীয় হিচাপে আমাৰ ভৱিষ্যত নিৰ্মাণ কৰিব পাৰোঁ। এইটোৱে হৈছে আমাৰ আন্দোলনৰ মূল উদ্দেশ্য। টোপনি যোৱা মানুহক জগাবলৈ ভাল, কিন্তু যোনে টোপনিৰ ভাও ধৰে তেওঁলোকক জগোৱাটো টান। অসমৰ মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধী ডাঙৰীয়াৰ ভাৰত জোৰো যি পদযাত্ৰা, এই পদযাত্ৰাক লৈ তেখেতে হয়তো ভালকৈ বুজি পোৱা নাই যে কি ধৰণে আমি ভাৰত জুৰিব বিচাৰিছোঁ। মিজোৰামৰ পুলিচ আৰু অসম পুলিচৰ মাজত যি গুলীয়াগুলি হৈছে, এই দুখন ৰাজ্যৰ মাজত সম্পৰ্ক যিধৰণে বিঘ্নিত হৈছে, নাগালেণ্ড পুলিচ আৰু অসম পুলিচৰ মাজত নাগালেণ্ড সীমান্তত যি অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হৈছে, এই পৰিস্থিতি আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পাছত হৈছে। এই ওচৰ চুবুৰীয়া ৰাজ্যবিলাকৰ লগত সম্বন্ধ জুৰিবৰ কাৰণে আমি ভাৰত জোৰা কাৰ্যসূচী লৈছোঁ। তেখেতে বড়ো অনাবড়োৰ মাজত যিধৰণে সংঘাত সৃষ্টি কৰাইছে, কাৰ্বি অনাকাৰ্বিৰ মাজত যিধৰণে সংঘাত সৃষ্টি কৰাইছে, মিচিং অনামিচিঙৰ মাজত যি সংঘাত সৃষ্টি কৰাইছে, হিন্দু মুছলমানক লৈ তেখেতে যি বিভাজন কৰিছে, এই বিভাজিত ৰাজনীতিৰ বিপৰীতে আমাৰ দেশৰ যি অনৈক্যৰ মাজত ঐক্য, সেই ঐক্য স্থাপন কৰিবৰ কাৰণে আমাৰ নেতা ৰাহুল গান্ধীক লৈ আমি কন্যাকুমাৰীৰ পৰা জম্মু কাশ্মীৰলৈ আৰু অসমৰো প্ৰান্তে প্ৰান্তে, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰান্তে প্ৰান্তে আমি এই ভাৰত জোৰো পদযাত্ৰা লৈছোঁ, যাতে ওচৰ চুবুৰীয়া ৰাজ্যবিলাকৰ মাজত হোৱা সংঘাত, বিভিন্ন জাতি জনগোষ্ঠীবিলাকৰ মাজত হোৱা সংঘাত নিৰাময় কৰি আমি এক ভাৰতীয় হিচাপে আমাৰ ভৱিষ্যত নিৰ্মাণ কৰিব পাৰোঁ। এইটোৱে হৈছে আমাৰ আন্দোলনৰ মূল উদ্দেশ্য। টোপনি যোৱা মানুহক জগাবলৈ ভাল, কিন্তু যোনে টোপনিৰ ভাও ধৰে তেওঁলোকক জগোৱাটো টান। অসমৰ মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধী ডাঙৰীয়াৰ ভাৰত জোৰো যি পদযাত্ৰা, এই পদযাত্ৰাক লৈ তেখেতে হয়তো ভালকৈ বুজি পোৱা নাই যে কি ধৰণে আমি ভাৰত জুৰিব বিচাৰিছোঁ। মিজোৰামৰ পুলিচ আৰু অসম পুলিচৰ মাজত যি গুলীয়াগুলি হৈছে, এই দুখন ৰাজ্যৰ মাজত সম্পৰ্ক যিধৰণে বিঘ্নিত হৈছে, নাগালেণ্ড পুলিচ আৰু অসম পুলিচৰ মাজত নাগালেণ্ড সীমান্তত যি অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হৈছে, এই পৰিস্থিতি আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পাছত হৈছে। এই ওচৰ চুবুৰীয়া ৰাজ্যবিলাকৰ লগত সম্বন্ধ জুৰিবৰ কাৰণে আমি ভাৰত জোৰা কাৰ্যসূচী লৈছোঁ। তেখেতে বড়ো অনাবড়োৰ মাজত যিধৰণে সংঘাত সৃষ্টি কৰাইছে, কাৰ্বি অনাকাৰ্বিৰ মাজত যিধৰণে সংঘাত সৃষ্টি কৰাইছে, মিচিং অনামিচিঙৰ মাজত যি সংঘাত সৃষ্টি কৰাইছে, হিন্দু মুছলমানক লৈ তেখেতে যি বিভাজন কৰিছে, এই বিভাজিত ৰাজনীতিৰ বিপৰীতে আমাৰ দেশৰ যি অনৈক্যৰ মাজত ঐক্য, সেই ঐক্য স্থাপন কৰিবৰ কাৰণে আমাৰ নেতা ৰাহুল গান্ধীক লৈ আমি কন্যাকুমাৰীৰ পৰা জম্মু কাশ্মীৰলৈ আৰু অসমৰো প্ৰান্তে প্ৰান্তে, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰান্তে প্ৰান্তে আমি এই ভাৰত জোৰো পদযাত্ৰা লৈছোঁ, যাতে ওচৰ চুবুৰীয়া ৰাজ্যবিলাকৰ মাজত হোৱা সংঘাত, বিভিন্ন জাতি জনগোষ্ঠীবিলাকৰ মাজত হোৱা সংঘাত নিৰাময় কৰি আমি এক ভাৰতীয় হিচাপে আমাৰ ভৱিষ্যত নিৰ্মাণ কৰিব পাৰোঁ। এইটোৱে হৈছে আমাৰ আন্দোলনৰ মূল উদ্দেশ্য।